নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিচেনৰ ফালৰ পৰা মই প্ৰীতি আজি আপোনালোকৰ বাবে লৈ আহিছোঁ সৰু আলুৰ এটা বহুতেই ধুনীয়া চব্জি ৰেচিপি। এই চব্জিটো বনাবলৈ একেবাৰে সহজ আৰু খাবলৈও বিৰাটেই টেষ্টি। যিসকলে খাইছে তেওঁলোকেতো জানেই, আৰু যিসকলে নাই খোৱা এবাৰ ট্ৰাই কৰি চাব। ভিডিঅ'ত দেখুওৱা ধৰণে প্ৰতিটো ষ্টেপ ফ'ল' কৰিলে খাবলৈ বিৰাটেই বেছি ভাল লাগিব। আজিৰ এই ভাজিখন মই হোটেলত বনোৱা ধৰণে বনাম। তাৰ কাৰণে মই প্ৰথমতে আলুখিনি বাকলি গুচাই ভালদৰে ধুই লৈছোঁ। আনফালে মই এটা কেৰাহীত সৰিয়হৰ তেল গৰম কৰি লৈছোঁ 2 চামুচ। তেলখিনি ভালদৰে গৰম হৈ যোৱাৰ পিছত মই এতিয়া আলুখিনি প্ৰথমতে ফ্ৰাই কৰি ল'ম। আলুখিনি এনেকৈ যদি প্ৰথমতে ফ্ৰাই কৰি লয় নহয়, চব্জিখন খাবলৈ বিৰাটেই টেষ্টি হয়। যদি নাই খোৱা আপোনালোকে এবাৰ ট্ৰাই কৰি চাব, বহুত বেছিয়ে ভাল লাগে। মানে ইয়াত যিখিনি আমি আগলৈ মছলা ব্যৱহাৰ কৰিম সেই মছলাবোৰ নিদিয়াকৈও ভাল লাগিব যদি আলুখিনি ফ্ৰাই কৰি পেলাই বনাই নহয়। ল' টু মিডিয়াম ফ্লেমতে মই আলুখিনি ফ্ৰাই কৰি ল'ম। যেতিয়ালৈকে আলুখিনি মানে 80% সিজি নাযায় সিমান দেৰি আমি এই আলুখিনি ফ্ৰাই কৰি ল'ম। আলুখিনি ফ্ৰাই হয় মানে মই ইয়াৰ কাৰণে মছলাও ৰেডি কৰি লওঁ। মছলা ৰেডি কৰিবৰ কাৰণে মই এটা চচপেনত পানী গৰম কৰি লৈছোঁ। পানীখিনি অলপ গৰম হোৱাৰ লগতে মই তাত 3টা মিডিয়াম চাইজৰ পিঁয়াজ লম্বাকৈ কাটি লৈ পেলাই এড কৰি দিছোঁ, আৰু এটা মিডিয়াম চাইজৰ বিলাহী কাটি লৈছোঁ, দুফাল কৰি পেলাই এড কৰি দিছোঁ, আৰু এমুঠি কাজু এড কৰি দিছোঁ। এইখিনি মই এতিয়া ভালদৰে সিজিবলৈ দিম। বিলাহী পিঁয়াজখিনি আপোনালোকে ফ্ৰাই কৰিও ল'ব পাৰে, কিন্তু মই আজি অকণমান বেলেগ ষ্টাইলত বনাবৰ কাৰণে মই এইখিনি ফ্ৰাই কৰা নাই, সিজাই লৈছোঁ। আৰু এয়া চাওক, মোৰ বিলাহী আৰু পিঁয়াজখিনি ভালদৰে সিজি গ'ল। ভালদৰে সিজি গ'ল মানে পিঁয়াজৰ কালাৰটো সলনি হৈ গ'ল আৰু বিলাহীটো মানে সিজি গ'ল, আৰু দেখাত গম পাই যায় এইটো বহুত বেছিকৈ সিজাইও দিব নালাগে। অলপ ইয়াৰ কেঁচা যোনটো ভাৱ থাকে নহয়, সেইটো দূৰ হৈ যাব লাগে। পিঁয়াজৰ কালাৰ যেতিয়া সলনি হৈ যায় তেতিয়া জানিব যে আমাৰ এইখিনি হৈ গ'ল। মই এতিয়া এইখিনি উলিয়াই ল'ম। পিঁয়াজখিনি উলিয়াই পেলাই মই ঠাণ্ডা হ'বলৈ দিম। আনফালে আলুখিনিও আমাৰ ফ্ৰাই হৈ গৈছে। এইখিনি চেক কৰিবৰ কাৰণে মই এটা আলু লৈ লৈছোঁ ওপৰলৈ উঠাই পেলাই, আৰু এখন চুৰি দি পেলাই কাটি পেলাইও চাব পাৰে, কিন্তু দেখিলেই গম পাই যায় ফ্ৰাই হৈ গ'ল বুলি। যিসকলে কুকিং জানে তেওঁলোকে গম পায়ে যাব, আৰু যিসকলে কুকিং নাজানে তেওঁলোকৰ কাৰণে এইটো সুবিধাটো কৰি দিছোঁ মই। সেয়া চাওক, আলুটো এনেকৈ মাজেদি কাটি দিয়াৰ লগতে কাটিয়ে গৈ কিমান ধুনীয়াকৈ কাটা গৈছে। এই আলুটো এতিয়া সম্পূৰ্ণ সিজা নাই, ইয়াৰ 80% সিজি গ'ল আৰু 20% সিজিব আছে। 20%টো আমি ইয়াত যেতিয়া গ্ৰেভিত এড কৰিম নহয় তেতিয়াও সিজি যাব। আৰু এতিয়া মই আলুখিনি উলিয়াই ল'ম। আলুখিনি উলিয়াই পেলাই মই ঠাণ্ডা হ'বলৈ দিম। আৰু এয়া চাওক, মোৰ পিঁয়াজ আৰু বিলাহীখিনিও ঠাণ্ডা হৈ গ'ল। এইখিনি মই এতিয়া মিক্সাৰ জাৰত ট্ৰান্সফাৰ কৰি ল'ম, আৰু একদম পূৰা গুড়িকৈ ফাইন পেষ্ট বনাই ল'ম। আমি এইখিনি একদম পূৰা ভালদৰে ফাইন পেষ্ট কৰিব লাগে, আৰু এইখিনি অকণো গোটা গুটি থাকিব নালাগে। আনফালে যোনখিনি তেল আমাৰ বেছি হৈ আছিলে আলু ফ্ৰাই কৰা, সেই তেলখিনিতে মই 1 চামুচ জিৰা এড কৰি দিছোঁ। জিৰাটো ফুটি যোৱাৰ লগতে মই 2টা শুকান জলকীয়া এড কৰি দিছোঁ, এটা তেজপাত ভাঙি পেলাই এড কৰি দিছোঁ, আৰু 1 চামুচ জলকীয়া গুড়ি এড কৰি পেলাই লগতে আদা নহৰুৰ পেষ্টটো এড কৰি দিছোঁ। আৰু জলকীয়া গুড়ি এড কৰি পেলাই লগতে আদা নহৰু পেষ্টটো এড কৰি দিব, নহ'লে জলকীয়া গুড়িখিনি জ্বলি গ'লে কালাৰটোও বেয়া হৈ যাব আৰু অকণমান তিতা ভাৱ এটা আহিব। 10 ছেকেণ্ডমান আদা নহৰুখিনি ফ্ৰাই কৰাৰ পিছত মই পিঁয়াজৰ পেষ্টখিনিও এড কৰি দিছোঁ। পিঁয়াজ আৰু বিলাহী কাজু যোনখিনি আমি পেষ্ট বনাই থৈছিলোঁ সেইখিনিও এড কৰি দিছোঁ। অকণমান পানীও এড কৰি দিছোঁ, জাৰটোত লাগি আছিলে সেইখিনিও ভালদৰে মিলাই ল'ম এতিয়া। আৰু বিলাহী পিঁয়াজ এড কৰাৰ লগতে মই ইয়াত নিমখ এড কৰি দিছোঁ সোৱাদ অনুসৰি, আধা চামুচ হালধি পাউডাৰ, 1 চামুচ ধনিয়া পাউডাৰ, আৰু আধা চামুচ জিৰা পাউডাৰ এড কৰি পেলাই ভালদৰে মিলাই ল'ম। মই এইখিনি মছলাখিনি আমি সিজাই থৈ আছে, প্ৰথমতে আমি বিলাহী আৰু পিঁয়াজখিনি সিজাই লৈছোঁ, সেইকাৰণে এইখিনি বহুত বেছি ফ্ৰাই কৰি থাকিব নালাগে। মছলাখিনি ফ্ৰাই কৰা মোৰ 1 মিনিটমান হৈছে। 1 মিনিটমানতে ইয়াত দেখিছেনে তেল এৰিয়ে দিছে মছলাখিনি, আমাৰ এই মছলাখিনি ভালদৰে হৈ গ'ল। এতিয়া মই ইয়াত পানী এড কৰি দিম। পানীৰ পৰিমাণটো নিজৰ হিচাপ অনুসৰি দিব পাৰে, গ্ৰেভিটো কিমান ডাঠ লাগে কিমান পাতল লাগে। মই 1.5 গিলাচ পানী এড কৰি দিছোঁ, আৰু পানী এড কৰি পেলাই মই এইখিনি ভালদৰে উতলিবলৈ দিম। পানীটো আপোনালোকে গৰম পানীও ব্যৱহাৰ কৰিব পাৰে, কিন্তু মই গৰম পানী ব্যৱহাৰ কৰা নাই, মই ঠাণ্ডা পানী ব্যৱহাৰ কৰিছোঁ। এই চব্জিটোৰ কাৰণে গৰম পানী দিবই লাগিব বুলি ইমান জৰুৰী নাই। এতিয়া মই ফ্ৰাই কৰি থোৱা আলুখিনি এড কৰি দিম, আৰু ভালদৰে মিলাই ল'ম। ৰ'বচোন, আলুৰ কালাৰটো দেখি ভাবিছে চাগে ন, আলুখিনিতো বগা আছিলে, মোৰ কালাৰটো অকণমান পুৰা নিচিনা কেনেকৈ হৈ গ'ল। মই যেতিয়া আলুখিনি ফ্ৰাই কৰি থৈ দিছিলোঁ নহয়, মোৰ ছোৱালীজনীয়ে চুৰ কৰি পেলাই খাই ল'লে, আৰু পিছত তাই নিজে ফ্ৰাই কৰি পেলাই থৈ দিছিলে। তাই নিজে যেতিয়া ফ্ৰাই কৰিছিলে নহয় আলুখিনি, অকণমান এটা চাইডে নাজানে সৰু ছোৱালী যে, এটা চাইডে অকণমান জ্বলা নিচিনা হৈ গ'ল। কিন্তু মই চাইছিলোঁ এইখিনি ভালদৰে একদম জ্বলি যোৱা নাই আৰু ব্যৱহাৰ কৰিব পৰা, কালাৰটোহে সলনি হৈ গ'ল, তাৰ কাৰণে মই এইখিনিকে ব্যৱহাৰ কৰি ল'লোঁ।
আধা চামুচ গৰম মছলাও এড কৰি দিছোঁ মই, আৰু আধা চামুচমান হ'ব কচুৰি মেথি এড কৰি দিছোঁ। ইয়াৰ কচুৰি মেথিৰ ফ্লেভাৰটো বেছি ভাল লাগে, সেইকাৰণে মই এড কৰি দিছোঁ। কচুৰি মেথিৰ জেগাত আপোনালোকে ধনিয়া পাতো দিব পাৰে মিহিকৈ কাটি, কিন্তু মই আগতো কৈছোঁ মোৰ ল'ৰাটোৱে ধনিয়া পাত দিলে ইমান ভাল নাপায়, সেইকাৰণে মই ধনিয়া পাতটো এভইড কৰোঁ, মানে নিদোৱেই, বহুত কমাই ইউজ কৰোঁ। আৰু সি যেতিয়া নাথাকে বা সি নেখাওঁ বুলি কয় তেতিয়াহে মই মানে ধনিয়া পাত ব্যৱহাৰ কৰোঁ। আৰু এয়া চাওক গোটা আলুৰ চব্জি ৰেডি হৈ গ'ল আমাৰ। এইটো আপোনালোকে ছাৰ্ভ কৰিব পাৰে, কিন্তু মই ইয়াৰ ফ্লেভাৰটো আৰু অকণমান ভাল কৰিবৰ কাৰণে মই ইয়াত ফ্ৰেছ ক্ৰীম এড কৰিছোঁ। 2 চামুচ ফ্ৰেছ ক্ৰীম এড কৰি দিছোঁ। এইখিনি মই ভালদৰে মিলাই ল'ম। ক্ৰীমটো আপোনালোকে স্কিপো কৰিব পাৰে, কিন্তু দিলে ভাল লাগে। মই কৈছোঁৱে মই হোটেলত বনোৱা ধৰণে বনাম, তাৰ কাৰণে মই ক্ৰীমটো ব্যৱহাৰ কৰিছোঁ। আৰু ইয়াত মই আধা চামুচতকৈ কম চেনিও এড কৰি দিছিলোঁ ক্ৰীম এড কৰাৰ আগত, কিন্তু সেই ভিডিঅ' ক্লিপটো ডিলিট হৈ গ'ল কিবা কাৰণত। চেনিটো আপোনালোকে জৰুৰ এড কৰিব, কাৰণ মানে চেনিটো আমাৰ নিমখটো বেলেঞ্চে কৰিব। চেনি দি পেলাই বহুত বেছি মিঠা হৈ যাব বুলি নাভাবিব, মানে এটা যেনেকুৱা চাহীৰ পনীৰৰ ফ্লেভাৰ হয় নহয়, ঠিক তেনেকুৱা এটা ফ্লেভাৰ আহিব, খাবলৈ বিৰাটেই ভাল লাগিব। আৰু যদি বেয়া পায় আপোনালোকে চেনি দিয়াটো, তেতিয়াহ'লেহে স্কিপ কৰিব, এনেই মানে চেনিটো দিবই পৰাপক্ষত। আৰু এয়া চাওক চব্জিখিনি মই ছাৰ্ভো কৰি ল'লোঁ, দেখিবলৈ কিমান ধুনীয়া লাগিছে। এই ৰেচিপিটো এবাৰ ঘৰত ট্ৰাই কৰি চাব, বহুতেই ধুনীয়া হয় আৰু খাবলৈ বিৰাটেই টেষ্টি হয়। ঘৰত সৰু সুৰা পাৰ্টি বা সকাম নিকাম হ'লে আপোনালোকে এই চব্জিটো বনাব পাৰে। খাবলৈ সঁচাকৈ বহুত বেছিয়ে ভাল লাগে। মই যেতিয়া প্ৰথম বনাইছিলোঁ বহুত বেছিয়ে ভাল লাগিছিলে, মোৰ ঘৰৰ সকলোৱে ভাল পাইছিলে। আপোনালোকক আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে? যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে। ওপৰৰ পৰাও মই 1 চামুচ ফ্ৰেছ ক্ৰীম এড কৰি দিছোঁ, এইটো দেখিবলৈ ভাল লগাৰ কাৰণে। আপোনালোকে এইটো স্কিপো কৰিব পাৰে। আৰু আজিৰ এই ৰেচিপিটো আৰু বেছি ধুনীয়া কৰিবৰ কাৰণে মই ইয়াত এটা ছিক্ৰেট টিপছো এড কৰিম। তাৰ কাৰণে চব্জিখিনিৰ ওপৰত এটা সৰু চাইজৰ বাতি থৈ দিছোঁ মই, আৰু আনফালে মই 2টা কয়লা, মানে যোনটো অঙঠা হয় নহয়, অঙঠাটো মই একদম ভালদৰে গৰম কৰি লৈছোঁ। গৰম কৰি পেলাই অঙঠাকেইটাৰ ওপৰত মই অকণমান হিং এড কৰি দিছোঁ, আৰু হিংটো এড কৰি পেলাই মই মানে লগতে প্লেট এখন দি ঢাকি দিছোঁ। ইয়াৰ হিঙৰ যোনটো ধোঁৱা ভাৱ ফ্লেভাৰ হয় নহয়, সেই ফ্লেভাৰটো দি চব্জিটো বহুতেই বেছি টেষ্টি হয়। এবাৰ এনেকৈ বনাই পেলাই চাবচোন, আৰু মানে কি এচিডিটিৰ প্ৰব্লেমো নহয় এনেকুৱা কৰিলে, খাবলৈ বিৰাটেই টেষ্টি